নমস্কাৰ, মই বিংকু। মোৰ চেনেলে সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ সুজিৰ বৰফি, একেবাৰে সহজভাৱে। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াতে লৈছোঁ মই এক বাটি সুজি, মই মিহি সুজিটো লৈছোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, কেৰাহীটো মই অলপ মোটা আকাৰত লৈছোঁ, অলপ ভাৰী কেৰাহীটো। এতিয়া মই গেছটো জ্বলাই দিছোঁ। এয়া মোৰ কেৰাহীটো গৰম হৈ গ'ল। ইয়াতে দিম দুচামুচ ঘি, এয়া মই দুচামুচ দিছোঁ ঘি। ঘিখিনি মই ভালদৰে গলাই ল'ম। এয়া মোৰ ঘিখিনি গলি গ'ল। ইয়াতে মই দিম সুজি। সুজিখিনি দি মই ভালদৰে লৰাম। এয়া মই সুজিখিনি ভালদৰে লৰাই আছোঁ। 2 বা 3 মিনিট মই সুজিখিনি ভালদৰে লৰাই থাকিম। অলপ ব্ৰাউন হোৱালৈ মই সুজিখিনি ভালদৰে ভাজি ল'ম। ইয়াতে যদি আপোনালোকে ইলাইচি পাউডাৰ দিব খোজে দিব পাৰে। এয়া মই সুজিখিনি ব্ৰাউন কৰি ভাজি ল'লোঁ। এয়া মোৰ সুজিখিনি অলপ অলপ ভাজোঁতেই ফুলি গৈছে। ইয়াত লৈছোঁ মই ড্ৰাই ফ্ৰুটছ। ইয়াত লৈছোঁ কাজু, পিস্তা, বাদাম আৰু খিচমিচ। এইখিনিও মই ইয়াতে দি দিম। দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিম। এয়া মই 2 মিনিটমান এনেকৈ লৰাই থাকিম। মই সুজিৰ লগত ড্ৰাই ফ্ৰুটছখিনি এনেকৈ ভাজি ল'ম। এয়া মই গোটেইখিনি ভালদৰে এনেকৈ ভাজি ল'লোঁ। এয়া মোৰ ভাজি হৈ গ'ল। ইয়াত লৈছোঁ এটা মই চচপেন। ইয়াতে মই দিম চেনি এক বাটি। ইয়াতে দিম এগিলাচ পানী। দি মই এইখিনি ভালদৰে বইল কৰি ল'ম। এয়া মই চেনি পানীখিনি ভালদৰে বইল কৰি ল'লোঁ। ইয়াত লৈছোঁ এখন কাঁহী লৈ এতিয়া ইয়াতে মই অলপ ঘি মচি ল'ম। এয়া মই কাঁহীখনত এনেকৈ ঘি মচি ল'লোঁ। এয়া মোৰ চেনি পানীখিনিও ভালদৰে বইল হৈ গ'ল। ইয়াতে মই সুজিত দি দিম। দি মই লৰাই দিম। গোটেইখিনি মই ভালদৰে লৰাই দিম। এ
এতিয়া মই গোটেইখিনি ভালে লৰাই দিলোঁ। এয়া মই গোটেইখিনি ভালে লৰাই দিলোঁ। লৰাই দিওঁতে এয়া লাড়ু আকাৰত হৈ গৈছে এনেকৈ। এয়া মোৰ মিশ্ৰণটো ৰেডি হৈ গ'ল। এতিয়া মই কাঁহীখনত দি দিম। দি মই এনেকৈ কৰি ল'ম ভিডিঅ'টো দেখুৱাৰ দৰে। এয়া মই এনেকৈ কৰি ল'লোঁ। ইয়াতে দিম অলপ পিষ্টা ওপৰে ওপৰে, দেখাত ধুনীয়া হ'ব বাবে। এয়া মই এনেকৈ দি ল'লোঁ। দি মই এখন চামচৰে এনেকৈ দি দিম অলপ অলপকৈ প্ৰেছ কৰি। এয়া মই এনেকৈ দি ল'লোঁ। এয়া মোৰ এইখিনি অলপ অলপ ছেট হৈ গ'ল। মই এতিয়া ছুৰীখনেৰে কাট লগাই ল'ম বৰফি আকাৰত। এয়া মই এনেকৈ কাট লগাইছোঁ। এয়া মোৰ কাট লগোৱা হৈ গ'ল। মই এখন উলিয়াই দেখাম। এয়া মই উলিয়াই ল'লোঁ এনেকৈ। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যন লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ।